নমস্কার, মই নীল আৰু আপোনালোকক ষ্টুডিঅ' ফিউজন মৰাণ হাতৰ ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ। এই ইউটিউব চেনেলটিত আপোনালোকে এই ব্লগবিলাকত দেখা পাব বিভিন্নজনৰ বিভিন্ন গীতৰ ৰেকৰ্ডিংসমূহ। নমস্কাৰ, মই নীল আৰু আপোনালোকক ষ্টুডিঅ' ফিউজন মৰাণ হাতৰ ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ। ইতিমধ্যে ষ্টুডিঅ' ফিউজন এটা চিনাকি নাম আপোনালোকৰ কাৰণে। ই এটা ষ্টুডিঅ', ৰেকৰ্ডিং ষ্টুডিঅ', মৰাণ হাতত অৱস্থিত আৰু ৰাজীৱ শৰ্মা ডাঙৰীয়াৰ তত্ত্বাৱধানত সকলোখিনি কাম ইয়াত হৈ থাকে আৰু আমাৰ প্ৰায়ভাগ গীত এই ষ্টুডিঅ'টোৰ পৰাই ৰেকৰ্ডিং হয় আপোনালোকৰ কাষ পায়হি। গতিকে আজিও আমি এটা বিশেষ গীত ৰেকৰ্ড কৰাৰ উদ্দেশ্যে ইয়াত উপস্থিত হৈছোঁহি। আজি মই এটি গীত গাব বিচাৰিছোঁ, হিমাংশু বুলি মোৰ ভাইটি এটা আছে, হিমাংশুৰ সংগীত পৰিচালনাৰে এটি গীত অতি সোনকালে আপোনালোকৰ কাষ পাবহি। তুমি জোনা খৰমৰ শীৰ্ষক গীতটি আজি বাণীবদ্ধ কৰিবলৈ আহিলোঁ আমি। আৰু মোৰ বিয়াৰ আগতেই মোক দিছিল আচলতে গীতটি গাবলৈ, কিন্তু বিশেষ কিছুমান কাৰণবশতঃ আমি গানটো কৰিব পৰা নাছিলোঁ আৰু আজি সময় মিলিছে আমাৰ। গতিকে গীতটিৰ ৰেকৰ্ডিং আৰম্ভ হ'ব, আপোনালোকে দেখিব অকণমান ঘুনুক ঘানাককৈ। আৰু বহুকেইটা গীত আমাৰ এই ষ্টুডিঅ'টোতে বাণীবদ্ধ হৈ আপোনালোকৰ কাষ পাইছে আৰু আপোনালোকে শুনিছে বহুকেইটা গীত, আৰু বহুকেইটা গীত আপোনালোকে শুনিবলৈ এতিয়াও বাকী আছে। বহুকেইটা গীত ইতিমধ্যে কামবিলাক সম্পূৰ্ণ হৈছে, সেইবিলাক গীত আপোনালোকে শুনিবলৈ পাব অতি সোনকালে আৰু আশা কৰিছোঁ আপোনালোকে ভাল পাব। ষ্টুডিঅ' ফিউজন মৰাণ হাতলৈ আপোনালোকে আহিলে আমাকো লগ পাব আৰু আমিও আপোনালোকক লগ পোৱাৰ আশাৰে। আহকচোন ভিডিঅ'টো আগবঢ়াওঁ। অলপ শ্লাইড বেছি নহয়, একদম কম গাই ল। তোমার নীলা নীলা
হয় ইতিমধ্যে আপোনালোকে ভিডিওটো আগভাগত দেখিলে এটা গান এটি গীত কিদৰে ৰেকৰ্ড কৰা হয় আৰু ষ্টুডিঅ' ফিউজন ওৱান হাতৰ এই ইউটিউব চেনেলটিত আপোনালোকে এই ব্লগবিলাকত দেখা পাব বিভিন্নজনৰ বিভিন্ন গীতৰ ৰেকৰ্ডিংসমূহ আৰু আজি আমি সম্পূৰ্ণ কৰিলোঁ হিমাংশুৰ এটি নতুন গীত খুব সোনকালে আপোনালোকে গীতটি উপভোগ কৰিব পাৰিব বিজিত বৰপাত্ৰ গোহাঁইৰ অভিনয়েৰে আপোনালোকৰ বাবে কিছুদিনৰ পিছতে মুক্তি লাভ কৰিব গীতটি এতিয়াও যদিও গীতটিৰ নাম ঠিক কৰা হোৱা নাই তথাপিতো আপোনালোকক জনাই থ'লোঁ থুলমূলকৈ আৰু সকলোৱে এইদৰে আপোনালোকৰ মৰম চেনেহবিলাক আমাক দি যাওক ষ্টুডিঅ' ফিউজনৰ লগত থাকক আৰু আপোনালোকে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আগলৈকে ষ্টুডিঅ' ফিউজনৰ তৰফৰ পৰা আপোনালোকলৈ আগবঢ়াই দিয়া হ'ব ধন্যবাদ।